বন্ধুসকল হিডেন বিউটি এক্সপ্লোরার চ্যানেলটোলে আপোনালোকক স্বাগতম জানাইছো আপোনালোকে এই ভিডিওটো সাবস্ক্রাইব কৰিব শেয়ার কৰিব আৰু লাইক কৰিব আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটা সুন্দৰ প্ৰডাক্ট জীৱন শক্তি ৰস যেটো মানে আপোনাৰ হার্বাল এনার্জি ড্ৰিংক হয় আমি সাধাৰণতে বজাৰৰ পৰা যিবিলাক কেমিকেল যুক্ত কলড্ৰিংকবিলাক ব্যৱহাৰ কৰি দিওঁ আচলতে সেইবোৰ আমি পৰাপক্ষত ব্যৱহাৰ কৰিব নালাগে তাতে কাৰ্বনেটেড ৱাটাৰ থাকে আৰু 13 গ্ৰাম 14 গ্ৰাম মই চাইছোঁ বজাৰবিলাকত তেনেকৈ 13 গ্ৰাম 14 গ্ৰামলৈকে আপোনাৰ চুগাৰ দিয়া থাকে যিটো আমাৰ শৰীৰৰ কাৰণে খুবেই ক্ষতিকাৰক আমি কৈ আছোঁ আপোনালোকে হার্বেললৈ শিফ্ট হৈ যাওক হার্বেলত এইটো আছে আপোনাৰ জীৱন শক্তি ৰস ইয়াতে আপোনাৰ এলোভেৰা আপোনাৰ গোলাপ অৰ্ক অশ্বগন্ধা আৰু আপোনাৰ কেশৰ দিয়া আছে যিটো আপোনাৰ শৰীৰৰ কাৰণে উত্তম হয় আৰু ই আপোনাৰ আমি লিকুইড কনচেনট্ৰেট হয় আমি এইটো পানীত মিহলাই পেলাই ধুনীয়াকৈ কলড্ৰিংকছ হিচাপে বা আমি ফ্ৰিজত থৈ পেলাইও খাব পাৰোঁ আৰু চৰ্বত হিচাপেও আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ যিটো ব্যৱহাৰ কৰিলে আমি শৰীৰত আমাৰ কোষবিলাক কোষবিলাক সবল হ'ব আৰু আমাৰ দেহ মন প্ৰফুল্লিত হৈ থাকিব আৰু কি হয় আমি কৈ আছোঁ বজাৰত থকা যিকোনো ধৰণৰ কেমিকেলযুক্ত পানীবোৰ খাবই নালাগে এইবিলাকে আমাৰ মানুহৰ মাজত বেমাৰ সৃষ্টি কৰি আছে বহু ৰোগ সৃষ্টি কৰি আছে যিবোৰ আমাৰ চাইণ্টিফিকেলি আচলতে সেৱনযোগ্য উপাদান নাথাকে তাতে আৰু তাত কোনো ধৰণৰ প্ৰটিন ভিটামিন বা নাথাকে আমি যিবিলাক আমি হাততে পাব লাগে শৰীৰৰ কাৰণে আমি এইবিলাক গাখীৰতকৈ বেছি দাম দি পেলাই কিনি খাই আছোঁ অথচ গাখীৰত আমাৰ প্ৰটিন আছে বিভিন্ন ধৰণৰ কেমিকেল আমাৰ যিবিলাক শৰীৰত লাগে শৰীৰিক যোগবিলাক আছে তাত গাখীৰ গাখীৰ কিনি নাখাই পেলাই আমি আমাৰ ফেশ্বন দেখুৱাই পেলাই বজাৰৰ পনীৰবোৰ খাই আছোঁ যিবোৰ আমাৰ শৰীৰৰ কাৰণে কোনো উপযোগী নহয় গাখীৰতকৈ সেইবোৰ আচলতে বেছি দাম দি পেলাই আমি কিনি খাই আছোঁ আমি কৈ আছোঁ আপোনালোকে লাহেকৈ হার্বেলৰ চিট হৈ যাওক হার্বেল বস্তু ব্যৱহাৰ কৰক কেমিকেলযুক্ত বস্তুবোৰ বৰ্জন কৰক আৰু আমাৰ দেশখন আমাৰ সমাজখন সুস্থ হৈ থাকিবৰ কাৰণে আমি যদি পদক্ষেপ নলওঁ মনে নল'ব সেয়েহে আহক আপোনাৰ আমি সকলোৱে মিলিজুলি হার্বেল বস্তু ব্যৱহাৰ কৰোঁ গুড আইম চি বন্ধুসকল মই আজি আপোনালোকৰ বাবে এটা সুন্দৰ প্ৰডাক্ট লৈ আহিছোঁ আইম চি এটা সুন্দৰ প্ৰডাক্ট ফিভাৰ গাৰ্ড চিৰাপ আৰু ফিভাৰ গাৰ্ড টেবলেট এই ফিভাৰ গাৰ্ড চিৰাপটো যিকোনো জ্বৰৰ কাৰণে পানী লগা জ্বৰ মেলেৰিয়া জ্বৰ ডেংগু জ্বৰ যিকোনো জ্বৰৰ কাৰণে উপযোগী আমি সাধাৰণতে আচলতে বেমাৰ হ'লে চিকিৎসা কৰোঁ আমি কৈ আছোঁ আপুনি বেমাৰ নোহোৱাকৈ থাকক ইয়াত বেমাৰ নহ'বৰ কাৰণে যিবিলাক উৎপাদন লাগে সেইবিলাক উৎপাদন দি পেলাই এইকেইটা বনোৱা হৈছে আৰু কি হয় আমাৰ মই দেখিবলৈ পাইছোঁ আমি দেখিবলৈ পাইছোঁ বহু মানুহ আমাৰ ইয়াত মেলেৰিয়া হৈ পেলাই জণ্ডিচ হৈ পেলাই বহু মানুহ তাৰমানে কম বয়সতে মৃত্যুৰ সাৱটি ল'ব লগা হৈছে বা মেলেৰিয়া হৈ জণ্ডিচ হৈ বহুতৰ বহু অৰ্থহানি হৈছে আৰু বহুতে অৰ্থহানি কৰাৰ লগতে জীৱনহানিও হৈছে আৰু কি হয় মেলেৰিয়া হোৱাৰ লগে লগে মানুহজন শাৰীৰিকভাৱে মানসিকভাৱে বিৰাট কমজোৰ হৈ যায় বিৰাট দুৰ্বল হৈ যায় আৰু আমি কৈ আছোঁ হার্বেল মেডিচিনবিলাক ব্যৱহাৰ কৰক আৰু এইকেইটা মেডিচিন খাই থাকিলে ৰোগৰ পৰা মানে ৰোগ ওচৰলৈ নাহিবই আৰু যিকোনো ধৰণৰ পানী লগা জ্বৰ হ'লেও হওক বা যিকোনো জ্বৰ যিকোনো ধৰণৰ এনি কাইণ্ড অফ ফিভাৰ সকলো ধৰণৰ জ্বৰৰ কাৰণে একদম উত্তম মেডিচিন টেবলেট ফৰ্মতো আপুনি ল'ব পাৰে যিসকলে টেবলেট খাই ভাল পায় টেবলেট ল'ব পাৰে যিসকলে লিকুইড খাই ভাল পায় লিকুইড ল'ব পাৰে ইয়াতে তাৰমানে আপোনাৰ এল'ভেৰা তুলসী নানান ধৰণৰ ঔষধি উপাদানবোৰ দি পেলাই এটা প্ৰডাক্ট প্ৰস্তুত কৰা হৈছে সেয়েহে যিকোনো জ্বৰৰ কাৰণে আগতীয়াকৈ তাৰমানে ফিভাৰ গাৰ্ড আমি গাৰ্ড দি আমাৰ শৰীৰটোক বিভিন্ন ধৰণৰ বেমাৰৰ পৰা গাৰ্ড দি ৰাখিব পাৰোঁ কাৰণ এতিয়া বতৰ পৰিৱৰ্তন হৈছে বতৰ পৰিৱৰ্তন হোৱাৰ লগে লগে মানুহৰ গালৈ বিভিন্ন ধৰণৰ বেমাৰবোৰ আহে আৰু গৰমত বিশেষকৈ বিভিন্ন ধৰণৰ মহে কামোৰাৰ কাৰণে বিভিন্ন ধৰণৰ জ্বৰবোৰ বেছিকৈ হয় মানুহৰ আমি কৈ আছোঁ সৰু ডাঙৰ সকলোৱে হার্বেল মেডিচিনবোৰ ব্যৱহাৰ কৰক আৰু ৰোগমুক্ত হৈ থাকক আৰু বেমাৰত অৰ্থ খৰচ কৰাতকৈ কিছু কম পইচাত এই মেডিচিনবিলাক খাই পেলাই আপুনি সুস্থ হৈ থাকক আৰু এই মেডিচিনটো আপুনি মানে কম ৰেটত পোৱাৰো ব্যৱস্থা আছে এই মেডিচিনটো আপুনি কি কৰিলে কেনেদৰে কম ৰেটত পাব এই ভিডিঅ'টো আপোনাক যোনে শ্বেয়াৰ কৰিছে তেওঁৰ লগত যোগাযোগ কৰক তেওঁ এই বিষয়ে আপোনাক বিতংকৈ জনাব ধন্যবাদ